কথা শুনিও আমাৰ আছিলো আমি দিজ দাখীৰ কুমাৰ কৃষ্ণৰ ভকত চাৰি পৰম সন্যাসী বঞ্চিলা বাৰিষা ব্ৰাহ্ম নৰ ঘৰে আহি পাঞ্চ বৰিষৰ আমি অবুধ সৱাল পাঞ্চি লেখে ধৰুণীতে তাক সম্বাৰয়াল ইয়ে শুনো কৃষ্ণ কথা নিতে কৰন্ত কীৰ্তন তাক সম্বাৰ কৰো আৰু উৎসৃষ্ট ভোজন গোসাইল মনোৰম অলহন্তৰ সংগতি কৃষ্ণ হেন দেৱ তপ ৰিল মূৰমতি ৰাত্ৰি দিনে গাইলো কেশ বৰ গুণ যখ মনত উপজিয়া হৈ কৃষ্ণ কথা ৰখ নয়নৰ ঝৰে নীৰ তনু ৰোমাঞ্চিত ভকতৰ সংগতপ বৃত্ৰ ভৈল শ্ৰিত বাৰিষা বঞ্চিয়া চাৰি কৰি আগমন হেন দেখি মোৰ উত্ৰা অলকৰে মন ৰাম পাছে পাছে যাওঁ কৰি কাতৰ খেখ গুৰু হব কিছু দিয়ে মোক উপদেশ হেন বাপাতে কি সংসাৰ কতৰো আখি শুনিয়া সদয় ভৈলা চাৰিও সন্যাসী উলটি ধৰিয়া মোক কৰিয়াই আশ্ৰাস পৰমৰ শস্য কথা কৰিলা প্ৰকাশ কহিলন্ত ঈশ্বৰ কতি মহাজ্ঞান যেন অন্ধ
দিলা দিব্য চক্ষুদান বান্ধৱ কৃষ্ণ কময়ী ভৈলু পৰিচয় আনদেৱ ধৰ্ম কদে শিলু মায়াময় আছিলন্ত বৃদ্ধা মাতৃ প্ৰতিপালি মুক দংখিলে সৰ্পে তুহু গৈলা পৰলোক